দৈনিক ৰাখিপালা শিতানলৈ মই ত্ৰিলোকেশ আচাৰ্য আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি অসমীয়াৰ 1943 শকাব্দৰ জেঠ মাহৰ 5 তাৰিখ বৃহস্পতিবাৰ আৰু আজি ইংৰাজী হৈছে 2021 চনৰ মে' মাহৰ 20 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে শুক্লপক্ষৰ অষ্টমী তিথি আৰু আজি সূৰ্য উদয় সময় হৈছে ৰাতিপুৱা 4:43:42 আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 5:54:54। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে ভিডিঅ'টোত লাইক কমেণ্ট কৰাৰ লগতে ভিডিঅ'টো যিমান পাৰে সিমান বন্ধুবৰ্গৰ সৈতেও শ্বেয়াৰ কৰিবা আৰু এনেদৰে দৈনিক ৰাশিফলসমূহ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই থ'ব, একেবাৰে নপাহৰিব। প্ৰথমে মেষ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষ ৰাশিৰ ব্যক্তিসকলে আজি পাৰিলে অকণমান খোৱা লোৱাৰ ক্ষেত্ৰত গুৰুত্ব ৰাখিব, অকণমান চাই চিতি খোৱা লোৱাৰ চেষ্টা কৰিব। এই ৰাশিৰ যিসকল ব্যক্তিয়ে বিদেশত বেপাৰ বাণিজ্য কৰে তেওঁলোকে আজি যথেষ্ট পৰিমাণে ধন উপাৰ্জন কৰিব পাৰিব, গতিকে বৈদেশিক ক্ষেত্ৰত বেপাৰ বাণিজ্য কৰাৰ বাবে আজি দিনটো আপোনালোকৰ যথেষ্ট শুভ। আজি এই ৰাশি ব্যক্তিসকলে অৱশ্যে পাৰিলে নিজৰ যদি কোনো সমস্যা থাকে সেই সমস্যাসমূহ আনৰ আগত সিমান সদৰি নকৰিব, আনৰ আগত যদি ভালদৰে খুলি কয় তেতিয়াহ'লে সেই সমস্যা হয়তো তেওঁ আৰু অধিক কিছু বৃদ্ধি কৰিব পাৰে। গতিকে যিমান পাৰে আজিৰ দিনটোত আপুনি সেই সমস্যাসমূহ নিজৰ মাজতে ৰাখিব। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলে আজি হয়তো ক'ৰবালৈ বাহিৰলৈ ঘৰৰ পৰা বাহিৰলৈ ফুৰিব যোৱাৰ মানসিকতা গঢ়ি উঠিব পাৰে, কিন্তু কোনো কোনো কাৰণত হয়তো তেওঁ বাহিৰলৈ যাবলৈ সক্ষম নহ'ব পাৰে। আজি পৰিয়ালৰ সদস্যসকলৰ সৈতে অকণমান সৰু সুৰা মতানৈক্যৰ সৃষ্টি হ'ব পাৰে, গতিকে যিমান পাৰে পৰিয়ালৰ সদস্যসকলৰ সৈতে সুসম্পৰ্ক গঢ়ি তোলাৰ চেষ্টা কৰিব। আজি এই ৰাশি ব্যক্তিসকলৰ দিনটো অৱশ্যে খুব ব্যস্ততাপূৰ্ণভাৱে পাৰ হ'ব, তথাপি কিন্তু নিজৰ বাবেও কিছু সময় অৱশ্যে উলিয়াবলৈ সক্ষম হ'ব পাৰিব। আজি আজৰি সময়ত এই ৰাশিৰ ব্যক্তিসকলে কোনো মন পচন্দৰ কাম কৰিব হয়তো বিচাৰিব পাৰে। যি বৈবাহিক ক্ষেত্ৰলৈ লক্ষ্য কৰিলেও দিনটো যথেষ্ট শুভয় দেখা পোৱা গৈছে। আজি বিদ্যাৰ্থীসকলৰ বাবে দিনটো কিছু মধ্যমভাৱে পাৰ হ'ব। ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহতো যেনেই মেষ ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশিৰ ব্যক্তিসকলৰ বাবে 8 আৰু শুভ ৰং হ'ব সেউজীয়া। বৃষ ৰাশি, এই ৰাশিৰ ব্যক্তিসকলৰ আজি স্বাস্থ্যৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো যথেষ্ট শুভ, আজি খুব সুস্থ সবল হৈ থকা দেখা যাব। এই ৰাশিৰ ব্যক্তিসকলৰ আজি আত্মবিশ্বাসো কিছু অৱশ্যে বৃদ্ধি হোৱা দেখা যাব। আজি পাৰিলে যদি আপুনি ক'ৰবাত ধন নিৱেশ কৰিম বুলি ভাবি আছে তেতিয়াহ'লে আজিৰ দিনটোত পাৰিলে ধন নিৱেশ নকৰিব, ধন নিৱেশ কৰিলে হয়তো আপোনাৰ সেই ধন ফাঁচি থাকিবও পাৰে। আজি এই ৰাশি ব্যক্তিসকলে অৱশ্যে এওঁলোকৰ বন্ধু নতুবা কোনো সম্বন্ধীয় ব্যক্তি হয়তো আৰ্থিক ক্ষেত্ৰত কিছু অকণমান সমস্যাৰ সৃষ্টি কৰিব পাৰে, হয়তো আপোনাৰ পৰা ধন লৈ তেওঁ হয়তো ধন উভতাই নিদিবও পাৰে, গতিকে অকণমান আৰ্থিক ক্ষেত্ৰত গুৰুত্ব দিব। আজি ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলৰ যিসকল ব্যক্তিয়ে ব্যৱসায় কৰে বাহিৰত গৈ ব্যৱসায় কৰে তেওঁলোকৰ বাবে আজি দিনটো যথেষ্ট শুভ দেখা পোৱা গৈছে, তেওঁলোকে ব্যৱসায়ত আজি কিছু উন্নতি লাভ কৰিব পাৰিব। আৰু যিসকল ব্যক্তিয়ে টকা পইচাৰ লগত খুব জড়িত হৈ থাকে অৰ্থাৎ তেওঁলোকে টকা পইচাৰ লগত জড়িত কাম কাজসমূহ কৰে তেওঁলোকে নিজৰ কাৰ্যক্ষেত্ৰত আজি কিছু নিজৰ প্ৰতিভা বিকশিত কৰিব পাৰিব। আজি আজৰি সময়ত এই ৰাশিৰ ব্যক্তিসকলক অৱশ্যে কোনো মন পচন্দৰ কাম কৰা দেখা যাব। আজি বিবাহিতসকলৰ ক্ষেত্ৰলৈ লক্ষ্য কৰিলে বিবাহিতসকলৰ ক্ষেত্ৰত হয়তো ওচৰ পাজৰৰ কোনো ব্যক্তিৰ হস্তক্ষেপে অকণমান বৈবাহিক সম্পৰ্কৰ অৱনতি ঘটিব পাৰে, গতিকে বিবাহিতসকলে যাতে ওচৰ পাজৰৰ ব্যক্তিসকলৰ কথা শুনি জীৱনসংগীৰ সৈতে কাজিয়া পেচাল নকৰে তাৰ প্ৰতি অকণমান গুৰুত্ব ৰাখিব। ইয়াৰ বাহিৰে বিদ্যাৰ্থীসকলৰ বাবে আজি দিনটো কিছু মধ্যমভাৱে পাৰ হ'ব। ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহতো যেনেই বৃষ ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 7 আৰু শুভ ৰং হ'ব মতীয়া। মিথুন ৰাশি, এই ৰাশি ব্যক্তিসকল আজি অকণমান মানসিকভাৱে কিছু অশান্তিদায়ক যেন অনুভৱ কৰিব পাৰে, গতিকে যিমান পাৰে মানসিকভাৱে সুস্থ থকাৰ চেষ্টা কৰিব। আৰু বিগত দিনত যদি আপুনি ক'ৰবাত ধন থৈ দিছে তেতিয়াহ'লে সেই ধনে আজি আপোনাক কিছু সহায় কৰা দেখা যাব, গতিকে সেই ধনৰ যদি আপুনি ক'ৰবাত ইনভেষ্ট কৰি থৈ দিছিল তেতিয়াহ'লে আজি কিছু তাৰ পৰা লাভ উপাৰ্জন কৰিব পাৰিব। আজি এই ৰাশি ব্যক্তিসকলৰ ওচৰত হয়তো বন্ধুৱে কোনো পৰিকল্পনা কৰি সন্ধিয়াৰ সময়তো এই ৰাশি ব্যক্তিসকলৰ সৈতে
অতিবাহিত কৰিব বিচাৰিব পাৰে। আজি ইয়াৰ বাহিৰে ৰেখীৰ ব্যক্তিসকলে হঠাৎ হয়তো কোনো সুখ খবৰ লাভ কৰিব পাৰে, হয়তো প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰতে হওক নতুবা অন্য কোনো ক্ষেত্ৰতে হয় তেওঁলোকে হঠাৎ কোনো শুভ সংবাদ লাভ কৰিব পাৰে। আজি কাৰ্যক্ষেত্ৰলৈ লক্ষ্য কৰিলে ৰেখীৰ ব্যক্তিসকলক হয়তো অন্য কোনো ব্যক্তিয়ে অকণমান কিছু প্ৰব্লেম কৰিব পাৰে, গতিকে কাৰ্যক্ষেত্ৰত ভালদৰে চলাৰ চেষ্টা কৰিব, আপোনাৰ প্ৰতিষ্ঠাত যাতে কোনো অন্য ব্যক্তিয়ে বাধা নিদিয়ে তাৰ প্ৰতি অকণমান গুৰুত্ব দিব। আজি ৰেখীৰ ব্যক্তিসকল অকণমান চেষ্টা কৰিলে অৱশ্যে সকলো ক্ষেত্ৰতে কিছু সফল হ'ব পাৰিব, মুঠতে চেষ্টা কৰিব লাগিব, চেষ্টা নকৰিলে সেইটো সম্ভৱ নহ'ব, কিন্তু চেষ্টা কৰিলে নিশ্চয় সেই ক্ষেত্ৰতো আপুনি সফল হ'ব পাৰিব। ইয়াৰ বাহিৰে ৰেখীৰ ব্যক্তিসকলৰ আজি বৈবাহিক ক্ষেত্ৰলৈ লক্ষ্য কৰিলেও দিনটো যথেষ্ট শুভই দেখা পোৱা গৈছে, আৰু পাৰিলে অবাবত যাতে সময় নষ্ট নকৰে, অবাবত সময় নষ্ট কৰিলে দিনটো কিছু অকণমান হয়তো নিৰাশদায়কভাৱে পাৰ হ'ব পাৰে, গতিকে অবাবত পৰালৈ সময় নষ্ট নকৰিব। আজি বিদ্যাৰ্থীসকলৰ বাবে দিনটো কিছু মধ্যমভাৱে পাৰ হ'ব, ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহতো যেনে মিথুন ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব বগা। কৰ্কট ৰাশি, এই ৰাশিৰ ব্যক্তিসকলৰ আজি ধৈৰ্য অকণমান কম হ'ব পাৰে, গতিকে যিমান পাৰে ধৈৰ্য ধৰি কাম কৰাৰ চেষ্টা কৰিব। ইয়াৰ উপৰিও ৰাশিৰ ব্যক্তিসকলে আজি নতুন নতুন বস্তু ক্ৰয় কৰাৰ বাবে দিনটো যথেষ্ট শুভ দেখা পোৱা গৈছে, হয়তো নতুন নতুন বস্তু ক্ৰয় কৰাৰ মানসিকতা গঢ়ি উঠিব পাৰে। আজি সামাজিক ক্ষেত্ৰত ৰাশিৰ ব্যক্তিসকল অকণমান সতৰ্ক থকাৰ চেষ্টা কৰিব, কিয়নো আপোনাৰ ব্যক্তিত্বৰ যাতে অন্য কোনো ব্যক্তিয়ে অসৎ উপয়োগ নকৰে তাৰ প্ৰতি অকণমান গুৰুত্ব দিব, আৰু সামাজিক ক্ষেত্ৰত কিছু অকণমান সক্ৰিয় থকাৰ চেষ্টা কৰিব। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰলৈ লক্ষ্য কৰিলে ৰেখীৰ ব্যক্তিসকলৰ বাবে আজি দিনটো এক বিশেষ দিন। আজি সহকৰ্মীৰ পৰা ৰেখী ব্যক্তিসকলে অকণমান হয়তো অসুবিধাৰ সন্মুখীন হ'ব লগা হ'ব পাৰে, গতিকে অকণমান আপুনি কিছু সহকৰ্মীৰ ওপৰত বিশেষ নজৰ ৰাখিব যাতে সহকৰ্মী আপোনাক কোনো অপকাৰ কৰিব নোৱাৰে। আজি যদি যাত্ৰা কৰাৰ সুবিধা লাভ কৰে তেতিয়াহ'লে যাত্ৰা কৰাৰ চেষ্টা কৰিব, সেই যাত্ৰাই আপোনাক কিছু দিনটো লাভান্বিত কৰি তুলিব। আজি বৈবাহিক ক্ষেত্ৰলৈ লক্ষ্য কৰিলে জীৱনসংগীৰ লগত যাতে আপুনি প্ৰয়োজনকৈ অধিক তৰ্ক বিতৰ্ক নকৰে, যদি তৰ্ক বিতৰ্ক কৰে তেতিয়াহ'লে অকণমান সম্পৰ্কৰ অৱনতি ঘটিব পাৰে, গতিকে সেই ক্ষেত্ৰত কিছু গুৰুত্ব ৰাখিব। আজি বিদ্যাৰ্থীসকলৰ বাবে দিনটো কিছু মধ্যমভাৱে পাৰ হ'ব, ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহতো যেনে কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 9 আৰু শুভ ৰং হ'ব গোলপীয়া। এবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ ব্যক্তিসকলে আজি পাৰিলে যদি যিকোনো সিদ্ধান্ত লয় সেই সিদ্ধান্তসমূহৰ ওপৰত ভালদৰে ভাবি চিন্তি লৈ সিদ্ধান্ত লোৱাৰ চেষ্টা কৰিব, যাতে আপোনাৰ লগতে আনৰো সুবিধা হয় নতুবা আনৰো উপকাৰ হয় তেনে সিদ্ধান্তসমূহ লোৱাৰ চেষ্টা কৰিব, নহ'লে হয়তো অকণমান সেই ক্ষেত্ৰত বাধা আহিব পাৰে, গতিকে সিদ্ধান্তসমূহ লোৱাৰ ক্ষেত্ৰত ভালদৰে চাই চিতি সিদ্ধান্ত ল'ব। আজি ৰাশিৰ ব্যক্তিসকলে আজি জীৱনসংগীৰ পৰাও কিছু হয়তো প্ৰশংসা লাভ কৰিব পাৰে নতুবা সহায়ো লাভ কৰিব পাৰে। আজি ৰাশিৰ ব্যক্তিসকলে আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰতো দিনটো কিছু সুন্দৰ বুলিয়ে ক'ব পাৰে, কিয়নো প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত তেওঁলোকৰ নতুন প্ৰেম সম্পৰ্ক হয়তো শুভাৰম্ভ হ'ব পাৰে। আজি কাৰ্যক্ষেত্ৰৰ ফাললৈ লক্ষ্য কৰিলে কাৰ্যক্ষেত্ৰত হয়তো কোনো সমস্যাৰ সন্মুখীন হ'ব লগা হ'ব পাৰে, গতিকে ভালদৰে আপুনি চাই চিতি কাৰ্যক্ষেত্ৰত আগবঢ়াৰ চেষ্টা কৰিব আৰু নতুন নতুন ক্ষেত্ৰসমূহত যিমান পাৰে আগবঢ়াৰ চেষ্টা কৰিব। আজি ৰাশি ব্যক্তিসকলে যদি সমস্যাসমূহ সন্মুখলৈ আহে তেতিয়াহ'লে হাঁহিমুখে সেই সমস্যাসমূহৰ সমাধান কৰাৰ চেষ্টা কৰিব, আপোনাৰ সিদ্ধান্ত আপোনাৰ ওপৰত, যদি আপুনি সমস্যাসমূহ সমাধান কৰিব বিচাৰে তেতিয়াহ'লে আপোনাৰ নিশ্চয় সমাধান হ'ব, কিন্তু যদিহে আপুনি সমাধান কৰিব আজি নিবিচাৰে তেতিয়াহ'লে সেই সমস্যা হয়তো কেতিয়াও সমাধান নহ'ব পাৰে, গতিকে সেই ক্ষেত্ৰত আপুনি ভালদৰে সমাধান কৰাৰ চেষ্টা কৰিব। আজি এই বৈবাহিক ক্ষেত্ৰলৈ লক্ষ্য কৰিলেও দিনটো খুব সুন্দৰ বুলি ক'ব পাৰি। যি বিদ্যাৰ্থীসকলৰ বাবে অৱশ্যে দিনটো কিছু মধ্যমভাৱে পাৰ হ'ব, ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহতো এই সিংহ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 7 আৰু শুভ ৰং হ'ব মতিয়া। কন্যা ৰাশি, এই ৰাশিৰ ব্যক্তিসকলে আজি বন্ধুৰ পৰা ভবামতে সহায় সহযোগিতা লাভ কৰিব আৰু দিনটো এই ৰাশিৰ ব্যক্তিসকলৰ অৱশ্যে অকণমান আৰ্থিকভাৱে কিছু
লোকচানৰ সন্মুখীন হ'ব লগা হ'ব পাৰে। গতিকে আৰ্থিক ক্ষেত্ৰত কিছু অকণমান গুৰুত্ব দিয়াৰ আৱশ্যকতা আছে। আজি এদেশীৰ ব্যক্তিসকলে দিনটোৰ বেছিভাগ সময় পৰিয়ালৰ সদস্যসকলৰ সৈতে নতুবা বন্ধুৰ সৈতে সময় অতিবাহিত কৰা দেখা যায়, বা দিনটো কিছু ৰোমান্টিকভাৱে অৱশ্যে পাৰ কৰিব এদেশীৰ ব্যক্তিসকলে। কিন্তু এদেশীৰ ব্যক্তিসকলে আজি কাৰ্যক্ষেত্ৰত খুব সুন্দৰ প্ৰদৰ্শন কৰি দেখুৱাব পাৰিব, অৰ্থাৎ কাৰ্যক্ষেত্ৰত তেওঁলোক আজি যথেষ্ট সফল হ'ব পাৰিব। আজি এদেশীৰ যিসকল শিশু আছে তেওঁলোকে হয়তো পঢ়া শুনাৰ বিপৰীতে খেলা ধূলাৰ প্ৰতিহে অধিক আগ্ৰহী হ'ব পাৰে। আজি পিতৃ মাতৃৰ যিমান পাৰে কথা শুনাৰ চেষ্টা কৰিব। ইয়াৰ বাহিৰে এদেশীৰ ব্যক্তিসকলৰ বৈবাহিক ক্ষেত্ৰলৈ লক্ষ্য কৰিলেও প্ৰিয়জন আজি অকণমান কিছু কোনো কোনো কাৰণত নিৰাশ হৈ থাকিব পাৰে। গতিকে প্ৰিয়জনকো যিমান পাৰে সন্তুষ্ট কৰি ৰখাৰ চেষ্টা কৰিব। আজি ব্যৱসায়ৰ ক্ষেত্ৰলৈ লক্ষ্য কৰিলে ব্যৱসায়ীসকলৰ বাবে দিনটো খুব শুভ, গতিকে ব্যৱসায়ত উন্নতি লাভ কৰিব পাৰিব। ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহতো যেন এই কন্যাৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব হালধীয়া। তুলাৰাশি, এই ৰাশিৰ ব্যক্তিসকলে আজি অকণমান বিশ্ৰাম কৰাৰ চেষ্টা কৰিব, কিয়নো বিগত দিনকেইটাত আপোনাৰ শাৰীৰিকভাৱে খুব কষ্ট হোৱা যেন দেখা পোৱা গৈছে। গতিকে আজি পাৰিলে কিছু বিশ্ৰাম কৰাৰ চেষ্টা কৰিব। আজি এই ৰাশিৰ ব্যক্তিসকলৰ আৰ্থিক স্থিতি সিমান সবল বুলি ক'ব নোৱাৰি, কিয়নো খৰচৰ মাত্ৰা হয়তো কিছু বৃদ্ধি পাব পাৰে। আজি এই ৰাশিৰ ব্যক্তিসকলে অৱশ্যে পাৰিবাৰিক ক্ষেত্ৰত যথেষ্ট সুখ অনুভৱ কৰিব, কিন্তু কোনো কোনো ক্ষেত্ৰত অকণমান সমস্যাও দেখা দিব পাৰে। গতিকে সমস্যাসমূহ আপুনি কিছু অকণমান অৱজ্ঞা কৰাৰ চেষ্টা কৰিব। সমস্যাসমূহ আপোনাৰ ওচৰলৈ আহিয়ে থাকিব, কিন্তু সেই সমস্যাসমূহৰ পৰা আপুনি যিমান পাৰে দূৰত থকাৰ চেষ্টা কৰিব। আজি এই ৰাশি ব্যক্তিসকলৰ প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰলৈ লক্ষ্য কৰিলে দিনটো খুব শুভ দেখা পোৱা গৈছে, কিয়নো এনে কোনো ব্যক্তিক লগ পাব পাৰে প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত, তেওঁৰ সৈতে হয়তো আপোনাৰ সম্পৰ্ক গঢ়ি উঠিব পাৰে। গতিকে প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা আজি দিনটো যথেষ্ট শুভ। ইয়াৰ বাহিৰে ৰাশিৰ ব্যক্তিসকলে আজি পাৰিলে প্ৰতিশ্ৰুতি আনক নিদিব, সেই প্ৰতিশ্ৰুতি যদি আপুনি দি ৰক্ষা কৰিব নোৱাৰে তেতিয়াহ'লে হয়তো অনাগত দিনত আপুনি কথা শুনিবলগীয়া হ'ব পাৰে। গতিকে আজি আনক প্ৰতিশ্ৰুতি নিদিব। ইয়াৰ বাহিৰে ৰাশিৰ ব্যক্তিসকলৰ বৈবাহিক ক্ষেত্ৰলৈ লক্ষ্য কৰিলে আজি দিনটো কিছু মধ্যমভাৱে পাৰ হ'ব। আজি সময়ৰ যাতে সৎ উপয়োগ কৰে, সময়ৰ যাতে অসৎ উপয়োগ নকৰে তাৰ প্ৰতি কিছু গুৰুত্ব ৰাখিব, নহ'লে হয়তো দিনটো আপোনাৰ কিছু অকণমান নিৰাশদায়কভাৱে পাৰ হ'ব পাৰে। আজি বিদ্যাৰ্থীসকলৰ বাবে দিনটো অৱশ্যে খুব সুন্দৰ দেখা পোৱা গৈছে। গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে এই তুলাৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাখি ব্যক্তিসকলৰ বাবে 8 আৰু শুভ ৰং হ'ব আকাশী নীলা। বৃশ্চিক ৰাশি, এই ৰাশিৰ ব্যক্তিসকলক সৰু সৰু কথাই হয়তো অকণমান কিছু আজি দিনটো অশান্তিদায়ক যেন অনুভৱ কৰাব পাৰে। গতিকে সৰু সৰু কথাত যাতে আপুনি চিন্তা কৰি নাথাকে তাৰ প্ৰতি অকণমান গুৰুত্ব ৰাখিব। ইয়াৰ বাহিৰে কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি পাৰিলে যিমান পাৰে নিচাযুক্ত দ্ৰব্য সেৱন কৰাৰ ক্ষেত্ৰৰ পৰা অকণমান দূৰত্ব বজাই ৰাখিব, নতুবা তেনে ক্ষেত্ৰত ধন খৰচ কৰাৰ পৰা অকণমান দূৰত থাকিব। আজি এই ৰাশিৰ ব্যক্তিসকলৰ ঘৰুৱা ক্ষেত্ৰলৈ লক্ষ্য কৰিলে কিন্তু কিছু সুন্দৰ বুলি ক'ব পাৰি, কিয়নো ঘৰুৱা ক্ষেত্ৰত এক সুন্দৰ পৰিৱেশ গঢ়ি উঠা দেখা যাব। আজি প্ৰিয়জনৰ পৰাও হয়তো কোনো শুভ সংবাদ লাভ কৰিব পাৰে, যাৰ ফলত প্ৰিয়জনৰ সৈতেও শুভ হয়তো দিনটো আৰু আজি কিছু সুন্দৰ হৈ পৰিব পাৰে। গতিকে এই ৰাশিৰ ব্যক্তিসকলৰ আজি প্ৰেম সম্পৰ্কৰ হওক নতুবা বৈবাহিক সম্পৰ্ক এই দুয়োটা ক্ষেত্ৰতে দিনটো খুব শুভ দেখা পোৱা গৈছে। আজি ব্যৱসায়িক ক্ষেত্ৰলৈ লক্ষ্য কৰিলে ব্যৱসায়িক লেনদেনৰ বাবে দিনটো আজি যথেষ্ট শুভ, কিন্তু এই ৰাশি ব্যক্তিসকলে অৱশ্যে অকণমান ব্যৱসায়ৰ ক্ষেত্ৰত সংযম হৈ ব্যৱসায় কৰিব, নিশ্চয় দিনটো যথেষ্ট লাভ উপাৰ্জন কৰিব পাৰিব। আজি সময়ৰ প্ৰতি লক্ষ্য ৰাখি এই ৰাশিৰ ব্যক্তিসকলে নিজৰ বাবে কিছু আজৰি সময় লাভ কৰিব, আৰু সেই আজৰি সময়ত এই ৰাশিৰ ব্যক্তিসকলক আজি খেলা ধূলাৰ প্ৰতি কিছু আগ্ৰহী হোৱা দেখা যাব। আজি ছ'চিয়েল মিডিয়াত এই ৰাশিৰ ব্যক্তিসকল খুব কিছু সময় অতিবাহিত কৰা দেখা যাব, আৰু এই ৰাশিৰ যিসকল বিদ্যাৰ্থী আছে তেওঁলোকৰ বাবে দিনটো কিছু অকণমান মধ্যমভাৱে পাৰ হ'ব। আৰু এই ৰাশিৰ যিসকল ব্যৱসায়িক ব্যক্তি আছে তেওঁলোকেতো আজি নিশ্চয় দিনটো কিছু সুন্দৰ বুলি ক'ব পাৰি, তেওঁলোকৰ আজি সেই ব্যৱসায়ৰ ক্ষেত্ৰত কিছু লাভ উপাৰ্জন কৰিব পাৰিব। গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেন এই বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ দিনটো
শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা সবৰীয়সী ব্যক্তিসকলৰ বাবে এক আৰু শুভ ৰং হ'ব ক্ৰীম বৰণীয়া। এবাৰ আহিছোঁ ধনুৰাশিলৈ। ধনুৰাশি ব্যক্তিসকলে আজি কিছু বিশ্ৰাম কৰাৰ চেষ্টা কৰিব, কিয়নো বিগত দিনকেইটাত ৰাশি ব্যক্তিসকলে শাৰীৰিকভাৱে হওক নতুবা মানসিকভাৱে অকণমান কিছু কষ্টৰ অনুভৱ কৰি আহিছে। গতিকে আজি পাৰিলে যিমান পাৰে আজৰি সময় উলিওৱাৰ চেষ্টা কৰিব। ইয়াৰ বাহিৰে কিন্তু ৰাশিৰ ব্যক্তিসকলে আজি ঘৰুৱা ক্ষেত্ৰত হয়তো কিছু ধন খৰচ কৰিবলগীয়া হ'ব পাৰে। আজি ৰাশিৰ ব্যক্তিসকলে যিমান পাৰে বিবাদপূৰ্ণ ঠাইৰ পৰা অকণমান দূৰত্ব বজাই ৰখাৰ চেষ্টা কৰিব, কিয়নো বিবাদৰ সূত্ৰপাত ঘটিলে আপোনাৰ কিছু অপকাৰ হ'ব পাৰে। গতিকে বিবাদৰ পৰা আপুনি যিমান পাৰে দূৰত থাকিব। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰলৈ লক্ষ্য কৰিলে হয়তো নতুন প্ৰেম সম্পৰ্ক গঢ়ি উঠিব পাৰে, গতিকে সেই ক্ষেত্ৰৰ ফালৰ পৰা দিনটো যথেষ্ট সুন্দৰভাৱেই পাৰ হ'ব। আজি ৰাশিৰ ব্যক্তিসকলে অৱশ্যে প্ৰয়োজনতকৈ অধিক সময় হয়তো খেলা ধূলাৰ প্ৰতি হয়তো আগ্ৰহ বৃদ্ধি পাব পাৰে। আৰু ইয়াৰ বাহিৰে ৰাশিৰ ব্যক্তিসকলে কোনো কোনো ক্ষেত্ৰত খুব নিজকে নিজে সুখী যেন অনুভৱ কৰিব। আৰু সন্ধিয়াৰ সময়লৈ ঋষি ব্যক্তিসকলৰ জীৱনসংগীৰ সৈতে বিশেষকৈ বিবাহিতসকলৰ বাবে সন্ধিয়াৰ সময়টো আজি এক বিশেষ সময় বুলি ক'ব পাৰি। আৰু বিদ্যাৰ্থীসকলৰ বাবে আজি দিনটো সিমান শুভ নহয়, গতিকে বিদ্যাৰ্থীসকলে অকণমান পঢ়া শুনাত গুৰুত্ব ৰাখিব। ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহত যেন এই ধনুৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ঋষি ব্যক্তিসকলৰ বাবে সাত আৰু শুভ ৰং হ'ব ধোৱা বৰণীয়া। মকৰ ৰাশি। এই ৰাশিৰ ব্যক্তিসকলৰ উদাৰ স্বভাৱৰ বাবে এওঁলোকে আজি কিছু প্ৰশংসা লাভ কৰিব, আনৰ বাবে আনৰ পৰা হয়তো কিছু প্ৰশংসা লাভ কৰিব পাৰে। আজি যদি আপুনি কোনো সম্পদ, আপোনাৰ প্ৰয়োজনীয় সম্পদ বিক্ৰী কৰিম বুলি ভাবি আছে, তেতিয়াহ'লে সেই সম্পদ বিক্ৰী কৰি আপুনি কিছু ধন উপাৰ্জন কৰিব পাৰিব। আজি ইয়াৰ এই ৰাশিৰ ব্যক্তিসকলে হঠাৎ হয়তো কোনো ক্ষেত্ৰৰ ফালৰ পৰা উপহাৰ লাভ কৰিব পাৰে। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰলৈ লক্ষ্য কৰিলেও দিনটোত যথেষ্ট শুভই দেখা পোৱা গৈছে। আজি ব্যৱসায়িকসকলে পাৰিলে অকণমান নিজক নিয়ন্ত্ৰণ কৰি ৰাখি ব্যৱসায়ৰ ক্ষেত্ৰত আগবাঢ়িব, কিয়নো আপুনি যদিহে আজি আৱেগিক হৈ পৰে ব্যৱসায়ৰ ক্ষেত্ৰত, তেতিয়াহ'লে হয়তো অন্য ব্যক্তিয়ে আপোনাৰ পৰা কিছু লাভ লৈ যাব পাৰে। গতিকে যিমান পাৰে ব্যৱসায়ৰ ক্ষেত্ৰত কঠোৰ হোৱাৰ চেষ্টা কৰিব। আজি টিভি নতুবা মোবাইলত খুব ব্যস্ত হৈ থকা দেখা যাব ৰাশিৰ বহু ব্যক্তিক, অৱশ্যে যিমান পাৰে সময়ৰ সদ উপয়োগ কৰাৰ চেষ্টা কৰিব। আজি এই ব্যক্তিসকলে অৱশ্যে বিবাহিতসকলৰ বাবে দিনটো যথেষ্ট শুভই দেখা পোৱা গৈছে। বিদ্যাৰ্থীসকলৰ বাবে দিনটো কিছু মধ্যমভাৱে পাৰ হ'ব, গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেন এই মকৰ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ঋষি ব্যক্তিসকলৰ বাবে সাত আৰু শুভ ৰং হ'ব মতিয়া। কুম্ভ ৰাশি। এই ৰাশি ব্যক্তিসকল আজি অকণমান আশাবাদী হোৱাৰ চেষ্টা কৰিব, নিশ্চয় আপোনাৰ মনৰ আশা কিছু পূৰণ হ'ব। আজি এই ৰাশিৰ ব্যক্তিসকলে আৰ্থিক ক্ষেত্ৰলৈ লক্ষ্য কৰিলে দিনটো সিমান শুভ বুলি ক'ব নোৱাৰি, কিয়নো প্ৰয়োজনকৈ অধিক হয়তো খৰচ বৃদ্ধি পাব পাৰে, গতিকে খৰচৰ ওপৰত যিমান পাৰে গুৰুত্ব ৰাখিব। আজি কোনো ওচৰ সম্পৰ্কীয় ব্যক্তিৰ স্বভাৱ চৰিত্ৰৰ বাবে হয়তো আপোনাৰ দিনটো অকণমান কিছু আমনিদায়ক যেন অনুভৱ হ'ব পাৰে। আজি প্ৰিয়জনৰ হয়তো প্ৰিয়জন আপোনাৰ পৰা দূৰত থকাৰ বাবে তেওঁলৈ হয়তো কোনো কোনো সময়ত মনত পৰি থাকিব পাৰে। আজি কাৰ্যক্ষেত্ৰলৈ লক্ষ্য কৰিলে ঋষিৰ ব্যক্তিসকলে আজি কাৰ্যক্ষেত্ৰতো খুব সুফল লাভ কৰিব। বিশেষকৈ কাৰ্যক্ষেত্ৰত যিসকল ব্যক্তিয়ে আপোনাক সিমান ভাল নাপায় তেওঁলোকেও আজি আপোনাৰ কামৰ কিছু প্ৰশংসা কৰা দেখা যাব। আজি এই ৰাশি যিসকল ব্যক্তি ঘৰৰ পৰা বাহিৰত ক'ৰবাত থাকি অধ্যয়ন কৰে নতুবা চাকৰি বাকৰি কৰে তেওঁলোকে ঘৰলৈ হয়তো ফোন নতুবা মনত কৰিব পাৰে, যাৰ ফলত কিছু আৱেগিক হৈ পৰা দেখা যাব। আজি বিবাহিতসকলৰ ক্ষেত্ৰলৈ লক্ষ্য কৰিলে হয়তো ওচৰ পাজৰ কোনো ব্যক্তিৰ হস্তক্ষেপে এওঁলোকৰ বৈবাহিক সম্পৰ্কত অকণমান বাদ বিবাদৰ সূত্ৰপাত কৰাব পাৰে, গতিকে যিমান পাৰে অন্য ব্যক্তিৰ কথা শুনি যাতে আপুনি বৈবাহিক সম্পৰ্কত কাজিয়া পেচালৰ সৃষ্টি নকৰে তাৰ প্ৰতি অকণমান গুৰুত্ব ৰাখিব। ইয়াৰ বাহিৰে বিদ্যাৰ্থীসকলৰ বাবে কিন্তু আজি দিনটো কিছু মধ্যমভাৱে পাৰ হ'ব। ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহতো যেনেই কুম্ভ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ঋষি ব্যক্তিসকলৰ বাবে চাৰি আৰু শুভ ৰং হ'ব ৰূপালী। শেষত মীনৰাশি লৈছোঁ। মীনৰাশিৰ
ব্যক্তিসকলৰ আজি বিশেষকৈ বৈবাহিক সম্পৰ্ক যথেষ্ট সুন্দৰ হৈ উঠা দেখা যায়, কিন্তু পৰিয়ালৰ কোনো সদস্যই হয়তো অকণমান বৈবাহিক সম্পৰ্কত অৱনতি ঘটোৱাৰ চেষ্টা কৰিব পাৰে। গতিকে পৰিয়ালৰ কথা শুনি যাতে আপুনি বৈবাহিক সম্পৰ্ক কিছু নষ্ট নকৰে তাৰ প্ৰতি অকণমান গুৰুত্ব দিব। আজি এইৰাশি ব্যক্তিসকলে অৱশ্যে আৰ্থিক ক্ষেত্ৰত কোনো লোকচানৰ সন্মুখীন হ'ব পাৰে, গতিকে আৰ্থিক ক্ষেত্ৰত বিশেষ গুৰুত্ব ৰাখিব। আজি এইৰাশি ব্যক্তিসকলে প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত যাতে নিজক কিছু নিয়ন্ত্ৰণ ৰাখি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত আগবাঢ়ে আৰু কাৰ্যক্ষেত্ৰলৈ লক্ষ্য কৰিলেও এইৰাশিৰ ব্যক্তিসকলে আজি কাৰ্যক্ষেত্ৰত নিশ্চয় কিছু ফল লাভ কৰিব, কিন্তু কাৰ্যক্ষেত্ৰত যিসকল ব্যক্তি আপোনাৰ প্ৰায়ে বিৰোধ কৰে তেওঁলোকেও আজি আপোনাৰ কিছু আপোনাৰ সপক্ষে হোৱা দেখা যাব। কিন্তু এইৰাশিৰ বিদ্যাৰ্থীসকলৰ বাবে দিনটো আজি কিছু মধ্যমভাৱে পাৰ হ'ব। অৱশ্যে ব্যৱসায়ৰ ক্ষেত্ৰত আজি দিনটো যথেষ্ট শুভ, গতিকে ব্যৱসায়ৰ ক্ষেত্ৰত আপুনি আগবাঢ়িব পাৰে। আজি ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহতো যেনে এই মীন ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এইৰাশিৰ ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব নীলা। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক। তাৰে কামনাৰ ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।